নমস্কাৰ এনিভাৰ 24 চাই থকাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু লৈ আহিছোঁ এটা খবৰ। নৰূপত নিৰ্মাণ কৰা হ'ব নেহৰু ষ্টেডিয়াম। পূৰ্বৰ যি নেহৰু ষ্টেডিয়াম আছিলে সেই নেহৰু ষ্টেডিয়ামখনত এক নতুন ৰূপ দিয়াৰ পৰিকল্পনা কৰিছে চৰকাৰে। 1962 চনতে স্থাপিত হৈছিল নেহৰু ষ্টেডিয়াম আৰু সেই নেহৰু ষ্টেডিয়ামখনক এখন নতুন ৰূপ দিবলৈ চেষ্টা কৰিছে চৰকাৰে। পূৰ্বতে 15,000 দৰ্শকে বহি খেল উপভোগ কৰিব পাৰিছিল কিন্তু এতিয়া 50,000 দৰ্শকে বহি খেল উপভোগ কৰিব পাৰিব নেহৰু ষ্টেডিয়ামত। সবিশেষ জনাই আছো হাফ প্লেটৰ জৰিয়তে। নৰূপ পাব নেহৰু ষ্টেডিয়ামে। 50,000 দৰ্শক বহিব পৰাকৈ অত্যাধুনিক ৰূপত নিৰ্মাণ কৰা হ'ব নেহৰু ষ্টেডিয়াম। আন্তঃগাঁথনি উন্নয়নৰ বাবে ভাঙি পেলোৱা হ'ব পুৰণি নেহৰু ষ্টেডিয়াম। ষ্টেডিয়ামৰ অতীত সুঁৱৰী নষ্টালজিক খেলুৱৈসকল আজি ষ্টেডিয়ামত অনুষ্ঠিত অন্তিমখন প্ৰিমিয়াৰ লীগৰ মেচ।